Hey, what's up guys? মোৰ নাম মেহবুব আপোনালোকে চাইছে মৰিগাঁৱৰ আছে বন্ধুসকল মই একেদিন ভিডিঅ' আপলোড দিব পৰা নাই কাৰণ মোৰ অলপ অসুখ আছিলে তাৰ বাবে সময় বিচাৰিছো আকৌ আজি আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' এটা লৈ আহিছো আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব ভিডিঅ'টো হ'ল মানে কি ভিডিঅ' ক'বলৈ ওলাইছো আপোনালোকে চালেহে গম পাব গতিকে অনুগ্ৰহ কৰি কৈছো ভিডিঅ'টো আপোনালোকে শেষলৈ চাব আপোনালোকে প্ৰথমতে এটা এপছ ডাউনলোড কৰিব লাগিব এপছটোৰ নাম হ'ল MUVIZ এইটো ব্লেক কালাৰ যোনটো দেখিছেনে এইটো এপছ তে এইটো কি কাম এই এপছটোৰ কি কাম আপোনালোকে চাওক আপোনালোকে চাই বহুত ভাল পাব বহুত ইন্টাৰেষ্টিং হয় আপোনালোকে চাওক তে এই এপছটো মই ওপেন কৰিছো মই আপোনালোকক লিংক ডেসক্ৰিপচনত দি দিম আপোনালোকে তাৰ পৰা ডাইৰেক্ট গৈ ডাউনলোড কৰি ল'ব পাৰে নো প্ৰবলেম এই দেখা পাইছে না এটা স্ক্ৰিনত চাওক সাইডেদি আপোনাৰ কিছুমান লাইটিং হৈ আছে সাইডেদি লাইটিং হৈ আছে চাওক এই লাইটিংটো আপোনালোক যেতিয়া নেকি কোনো ভিডিঅ' ওপেন কৰিব বা গান শুনিব তেতিয়া কিবা আপোনাৰ মোবাইলত অটোমেটিক এই লাইটিংটো মাৰিব আৰু যেতিয়া নেকি আপোনাৰ গান বা ভিডিঅ'টো অফ কৰি দিব লাইটিংটো অটোমেটিক নাইকিয়া হৈ যাব দেখিবলৈ কিমান ধুনীয়া ইয়াত আপোনালোকে বেলেগ ইউজ কৰিব পাৰে বেলেগ লাইটিং ইউজ কৰিব পাৰে ধৰি লওক এইটো দেখা পাইছে ওপৰত তলত চাওক আপোনাৰ যেনেকুৱা আপোনাৰ বিট গান শুনিলে যেটো বিট চলিব যেটো মিউজিক চলিব মিউজিকৰ লগত আপোনালোকে এইটো বাৰ গিটাৰ চলিব আৰু এনেকুৱা আৰু বেলেগো আছে চাওক এনেকুৱা আপোনাৰ সাইডতো হ'ব দেখা পাইছে ধুনীয়া মই আপোনালোকক প্ৰুফ দেখুৱাই দিম এইটো চাওক সাইডেদি এনেকৈ গৈ থাকিব বাৰ আপোনাৰ মিউজিকৰ লগত চলিব তো ইয়াত মই এইটো এপ্লাই কৰি দেখাই দিছো এপ্লাই কৰিছো বাৰু ইয়াত আৰু এটা কথা কৈ দিও আপোনালোকে কালাৰো চেঞ্জ কৰিব পাৰিব কালাৰছত ক্লিক কৰিলে ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ কালাৰ আছে আপোনাৰ যেনেকুৱা মন যায় তেনেকুৱা কালাৰ চেঞ্জ কৰিব পাৰিব ৰেড আছে ব্লু আছে এনেকুৱা কম্বিনেশ্যনৰ কালাৰ আছে কালাৰবিলাক আপুনি সিলেক্ট কৰি ল'ব পাৰে মোৰ ফেভাৰিট কালাৰ হ'ল ব্লু গতিকে মই ব্লুৱে ৰাখিছো বাৰু আপোনালোকক মই তাৰ পিছত এতিয়া মিউজিক এটা ওপেন কৰি মই আপোনালোকক দেখুৱাই দি আছো চাওক এটা এপ্লাই হৈ গ'ল মই ইয়াত এটা মিউজিক এটা ওপেন কৰি আপোনালোকক দেখাম চাওক স্ক্ৰিনত দেখা পাইছে এতিয়া একো নাই মই ইয়াত এটা মিউজিক ওপেন কৰি মিউজিকটো ওপেন কৰি আপোনালোকক দেখাম চাওক দেখা পাইছে সাইডত মিউজিকৰ লগত পুৰা মিলি আছে মই ইয়াত আপোনালোকক মিউজিকটো নুশুনা কপিৰাইট আহিব পাৰে গতিকে মিউজিক নুশুনাও মিউজিক চলি আছে মিউজিক চলাৰ লগতে চাওক সাইডত আপোনালোকৰ কালাৰিং আহি আছে মিউজিক অফ কৰি দিম অফ কৰি দিয়াৰ লগতে কালাৰিং বন্ধ হৈ গ'ল আকৌ অন কৰি দিম কিমান এটা দেখিবলৈ মানে এটা ভাল লাগে আৰু মানে ধুনীয়া দেখিবলৈ এইটো হ'ল মিউজিকত তাৰ পিছত আপোনালোকক মই ভিডিঅ' ওপেন কৰি দেখাই দিছো এইটো চাওক বন্ধ কৰি দিলো বন্ধ হৈ গ'ল মই ফৰ এক্সাম্পল ধৰি লওক ইউটিউব ওপেন কৰি ইউটিউবত মই ভিডিঅ' এটা চলাই দেখাই দিছো চাওক দেখা পাইছে ভিডিঅ' চলিছে লগতে আপোনাৰ কি হৈছে আপোনাৰ এয়া চাওক ভিডিঅ' চলাৰ লগতে আপোনাৰ কি হৈছে আপোনাৰ এই সাইডত ব্লু কালাৰ লাইন কিটা চলি আছে দেখা পাইছে মিউজিকৰ লগত চলে গতিকে আপোনালোকে বহুত ধুনীয়া পাব ইউজ কৰি লগৰবিলাকক দেখাব পাৰিব যে কিমান ধুনীয়া এটা ফিচাৰ্ছ বহুত ধুনীয়া লাগে মানে মাইণ্ড ব্লোয়িং আৰু মই নিজে ইউজ কৰিছো ধুনীয়া লাগে মোৰ ইউজ কৰা আছে গতিকে বন্ধুসকল আপোনালোকে এইটো কেনেকুৱা পাইছে আপোনালোকে কমেন্ট বক্সত জনাব এই এপছটো এইটো লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ পিছত আৰু এটা ধুনীয়া এপছ আছে সেইটো হ'ল আপোনাৰ আইকন বিলাক কি হয় আপোনাৰ মই দেখুৱাই দিছো ডাইৰেক্ট চাওক তা এনিমেটেড আইকন এইটো মই লিংক ডেসক্ৰিপচনত দি দিম আপোনালোকে তাৰ পৰা গৈ পেলাই ডাউনলোড কৰি ল'ব পাৰিব এইটো থাৰ্ড পাৰ্টি চিন্তা কৰিবলগীয়া নহয় বা বেলেগ একো চিন্তা কৰিব নালাগে এইটো ইনষ্টল কৰাৰ পিছত অইন একো কৰিব নালাগে জাস্ট খালি ইনষ্টল কৰিলে হ'ল ইয়াত সেটিং একো মিলাব নালাগে আপোনালোকে এটা কাম কৰিব লাগিব ব্ল্যাঙ্ক স্ক্ৰিনত টেপ কৰি ধৰি ৰাখিব লাগিব ধৰাৰ পিছত ইয়াত চাওক ওয়াচ বুলি এটা অপচন লিখা আছে WIDGETH ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত স্ক্ৰল কৰাৰ পিছত চাওক যোনটো আপোনাৰ এপছ আছে এপছৰ আইকনটো ইয়াত দেখুৱাই দিছে ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ যিমান এপছ থাকিব গোটেইখিনি এপছ ইয়াত আপোনাৰ কি হ'ব শ্ব' কৰাৰ পিছত প্ৰথমত ধৰি লওক মই কেলকুলেটৰটো ক্লিক কৰিলো ইয়াত চাৰিটা সিস্টেমৰ আছে এনিমেটেড হয় মই এটোকে লগাই দি চাওক এনেকুৱা টাইপৰ হৈ থাকিব আকৌ মই গোটেই এপছ যিমান আছে গোটেইখিনি মই এনেকুৱা কৰি ল'ব পাৰোঁ দেখিবলৈ কিবা এটা ভাল লাগে মই আপোনাক গোটেইখিনি ফটাফট কৰি পেলাই মই গোটেই স্ক্ৰিনখন ভৰাই পেলাই মই দেখাই দিছো চাওক ফটাফট মই গোটেই স্ক্ৰিনটো ভৰাই দেখাই দি আছো এনেকৈ আপোনালোকে অইন একো কৰিব নালাগে জাস্ট ক্লিক কৰিব লাগে ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা দেখাব গোটেই স্ক্ৰিন ভৰাই থ'ব পাৰে স্ক্ৰিন ভৰাই থোৱাৰ পিছত চাওক দেখিবলৈ কিমান এটা সুন্দৰ লাগিছে আপোনাৰ যেতিয়া মোবাইলটো বেলেগ এজনে দেখা পাব মেনুখন দেখাৰ পিছত এনেকুৱা এটা এনিমেটেড হৈ থাকিব কালাৰিং হৈ থাকিব সাৰ্কুল টাইপৰ ঘূৰি থাকিব তে দেখিবলৈ এটা কিবা এটা সুন্দৰ লাগে গতিকে মানে মোবাইলটো হ্যান্ডসেটটো দেখিবলৈ সুন্দৰ লাগে অইন একো নাই গতিকে আপোনাৰ লগৰ হওক কোনোবা হওক যোনে হওক দেখা পালে ভাবিব বা এটো কেনেকৈ কৰিলিও ইয়াত কোনো লঞ্চাৰ নালাগে
কোনো লঞ্চাৰ ইনষ্টল কৰা প্ৰয়োজন নাই এনে ধৰি লওক নৰ্মেলি লঞ্চাৰত থাকে লঞ্চাৰ ইনষ্টল কৰাৰ প্ৰয়োজন নাই এইটো উইদাউট লঞ্চাৰত আপোনালোকে কি কৰিব পাৰিব এনেকুৱা কৰিব পাৰিব দেখিবলৈ কিমান ধুনীয়া লাগিছে ইয়াৰ পৰা আপোনালোকে অপেনো কৰিব পাৰিব ফৰ এক্সাম্পল ধৰি লওক মই কেলকুলেটাৰটো অপেন কৰি দেখাইছোঁ এজ কেলকুলেটাৰ অপেন কৰিছোঁ ডাইৰেক্ট ক্লিক কৰিলে ইয়াত অপেন হৈ যাবগৈ আকৌ বেক কৰি দিলোঁ তাত দেখাব ইয়াৰ পৰাই অপেন কৰিব পাৰিব নো প্ৰব্লেম তো বন্ধুসকল এইটো এটা ট্ৰিক আছিলে ট্ৰিক বুলি নহয় আৰু এপছৰ ফিচাৰ্ছ হয় বহুত ধুনীয়া হয় তো আপোনালোকে কেনেকুৱা পাইছে বা চাই পেলাই আপোনালোকে কমেণ্ট বক্সত জনাব যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব তো বন্ধুসকল এপছকেইটাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ডাইৰেক্ট গৈ পেলাই ডাউনলোড কৰি ল'ব পাৰিব তো বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ